দুদিনীয়া প্ৰচাৰ কাৰ্যসূচী হাতত লৈ মাজুলীলৈ অহা গৌৰৱ গগৈৰ আজি ছয়খন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ। মাজুলীত ক্ৰমান্বয়ে তীব্ৰতৰ হৈছে যোৰহাট লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ আৰু বিৰোধী ঐক্যমঞ্চৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। দুয়োজন গগৈৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে দুয়োটা দলৰ ইজনৰ পিছত সিজনকৈ শীৰ্ষ নেতাৰ সোঁত বৈছে মাজুলীলৈ। আজি পুৱাই দুদিনীয়া নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী হাতত লৈ নিমাতী অফলামুখ ফেৰীৰে মাজুলীলৈ আহে গৌৰৱ গগৈ। বিৰোধী ঐক্যমঞ্চৰ দ্বাৰা সমৰ্থিত প্ৰাৰ্থীগৰাকীয়ে আজি সমষ্টিটোৰ ছয়খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰাৰ লগতে কালিলৈ অন্য ছয় নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব। জিলাখনৰ উজনিৰ চিকাৰীকাও আৰু নতুন বজাৰ তিনিআলিৰ নিৰ্বাচনী প্ৰচাৰ সভাত দেখা গ'ল কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সমৰ্থনত বহু লোক ওলাই অহা। বাৰম্বাৰ কৈছো, ইয়াত কোনো ব্যক্তিগত কথাই নাই। ইয়াত কোনোবা এজন ব্যক্তি অকলে নিৰ্বাচন খেলা নাই। এইবাৰ অসমৰ ৰাইজে নিৰ্বাচন খেলিছে, এইবাৰ যোৰহাটৰ ৰাইজে নিৰ্বাচন খেলিছে, এইবাৰ মাজুলীৰ ৰাইজে নিৰ্বাচন খেলিছে। তো এজন দুজন ব্যক্তি ল'লে ৰাইজৰ কোনো ক্ষতি নহয়। এইবাৰ ৰাইজ ওলাই আহিছে, ৰাইজ প্ৰচাৰত নামিছে, ৰাইজ নিজে তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ ঠাই ঠাই লৈ গৈছে। আৰু সেই কাৰণে বিজেপি চৰকাৰ ভয়ত আছে, য'ত য'ত আমি যাওঁ ফৰ্ম বিলাবলৈ আৰম্ভ কৰিছে। বিজেপিৰ যেতিয়া মিটিং হয় তেতিয়া ফৰ্ম নিবিলায়, কিন্তু আমি য'ত য'ত গৈছোঁ তেতিয়া সেইদিনাই ফৰ্ম বিলাবলৈ আৰম্ভ কৰিছে। তো এয়া হৈছে তেওঁলোকৰ দলৰ অৱস্থা। ৰাইজ এতিয়া ওলাই আহিছে, ৰাইজ এতিয়া নিজৰ কণ্ঠ আৰু শক্তিশালী হোৱাটো বিচাৰে, তেতিয়া ৰাইজৰ জয় হোৱাটো নিশ্চিত। মুখ্যমন্ত্ৰী লগতে মন্ত্ৰীসকল আহি চব ৰজাই মহলৰ পৰা কেতিয়াবা ওলাবও লাগে, ৰাইজৰ মাজত থাকিবও লাগে। ৰাইজৰ মাজত থাকিলে গম পাব যে তেওঁলোকৰ দলৰ মানুহবোৰ কেনেদৰে এই অঞ্চলৰ মহিলাসকলক ঠগিছে। মহিলাসকলক কৈছে যে আমাৰ বিজেপি দলৰ সভালৈ আহক, আপোনালোকে লখপতি হ'ব। লখপতি হোৱা সপোন চাই মহিলাবোৰ বিজেপি সভালৈ যায় আৰু তাত লখপতি নহয়, 100 টকা 200 টকা পায়। তো সেয়া হৈছে এইখন দলৰ মহিলাৰ প্ৰতি তেওঁলোকৰ মিছলীয়া নীতি, দুইমুখী নীতি। আৰু এইকাৰণে মহিলাবোৰে কৈছে যে আমি 15 লাখ টকা সপোন দেখিলোঁ, 15 লাখ টকা আমি নাপালোঁ, লাখপতি সপোন আমাক দেখাইছে, সেইটো এটা মিছা কথা। আৰু আমি বিজেপি সভালৈ নাযাওঁ, আমি গোটেইবোৰ আমি হাতৰ চিনপত ভোট দিম। যোৰহাটৰ পৰা বিকি নেওগৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।